আছামোলজি চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত ইণ্ডোনেছিয়াত অহা ভূমিকম্পৰ বিষয়ে উল্লেখ কৰা হ'ল যোৱা সোমবাৰ একৈছ তাৰিখে পাঁচ দশমিক ছয় প্ৰাবল্যত অহা এক ভূমিকম্পই ইণ্ডোনেছিয়াৰ ৰাজধানী জাকাৰ্টাত বিস্তৰ ক্ষতিসাধন কৰে এই ভূমিকম্পৰ প্ৰভাৱ ইমানেই বেছি আছিল যে ভূমিকম্পৰ কাৰণে দুশ ষাঠিজন লোকে প্ৰাণ হেৰুৱাবলগীয়া হয় এই মৃত্যুৰ সংখ্যাটো সঘনাই সলনি হৈ আছে কাৰণ বহুত লোক ঘাতপ্ৰাপ্ত হৈছিলে এই ভূমিকম্পৰ কাৰণে আৰু বহুত লোকৰ অৱস্থা সংকটাপূৰ্ণ হয় আৰু তাৰ ভিতৰত কিছু লোকৰ মৃত্যু হৈছে গতিকে লৈ এই মৃত্যুৰ সংখ্যাটো সঘনাই সলনি হৈছে এই ভূমিকম্পৰ ফলত প্ৰায় বাইছ হাজাৰ ঘৰ দুৱাৰ তাজপাতৰ দৰে খহি পৰে এতিয়াও ষাঠি হাজাৰ লোক আশ্ৰয়বিৰত বাস কৰি আছে জিঅ'লজিষ্টসকলে এই ভূমিকম্পৰ অভিকেন্দ্ৰ যাক এপি চেণ্টাৰ বুলি কোৱা হয় এই এপি চেণ্টাৰ পশ্চিম জাভাৰ চিয়াঞ্জু নামৰ ঠাইখন বুলি কৈছে এপি চেণ্টাৰ হৈছে ভূপৃষ্ঠৰ সেইটোকা ঠাই যিটোক ঠাইত আটাইতকৈ বেছি ভূমিকম্পৰ জোকাৰণি অনুভূত হয় এপি চেণ্টাৰৰ ভূমিকম্প যোগাৰণি আটাইতকৈ বেছি হোৱাৰ মূল কাৰণটো হৈছে কি এপি চেণ্টাৰৰ ঠিক তলত কেই কিলোমিটাৰমানৰ ভিতৰত অৰ্থাৎ ভূগৰ্ভৰ ভিতৰত হাইপো চেণ্টাৰ থাকে যাক ফ'কাছ বুলি কোৱা হয় এই হাইপ' চেণ্টাৰ হৈছে ভূগৰ্ভৰ সেইটো কঠাই যিটো কঠাইত ভূমিকম্প উৎপত্তি হয় হাইপ' চেণ্টাৰৰ পৰা ঠিক উলম্বভাৱে পৃথিৱীৰ ভূপৃষ্ঠৰ ওপৰত এপি চেণ্টাৰ থাকে গতিকেলৈ ইয়াত ভূমিকম্প যোগাৰণি বেছিকৈ অনুভূত হয় এপি চেণ্টাৰ আৰু হাইপ' চেণ্টাৰৰ মাজৰ যিটো দূৰত্ব সেইটোক ডেপথ বা গভীৰতা বুলি কোৱা হয় জাকাটত যিটো ভূমিকম্প এতিয়া আহিছিলে সেই ভূমিকম্পৰ ডেপথ আছিল দহ কিলোমিটাৰ অৰ্থাৎ এপিচেণ্ডাৰ পৰা দহ কিলোমিটাৰ তলত ভূমিকম্প উৎপত্তি হৈছিলে ইণ্ডোনেছিয়াৰ নামটো কেইদিনমান আগতে খুব চৰ্চিত হৈছিলে কাৰণ ইণ্ডোনেছিয়াৰ ৰাজধানী জাকাৰ্টাৰ পৰা প্ৰায় নশ কিলোমিটাৰ দূৰত্বত থকা বালিনামাৰ এটা দ্বীপত যোৱা পোন্ধৰ আৰু ষোল্ল নৱেম্বৰত জি টুৱেণ্টি ছামিট হৈছিলে য'ত বিছখন দেশৰ মুৰববীসকলে ভাগ লৈছিলে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীও এই জি টুৱেণ্টি ছামিটত ভাগ লৈছিল ইণ্ডোনেছিয়া হৈছে এখন আৰ্কিপেলগ' দেশ অৰ্থাৎ দ্বীপপুঞ্জ দেশ এই দেশ কেইবাহাজাৰ দ্বীপ লগ লাগি গঠন হৈছে প্ৰায় সোতৰ হাজাৰ পাঁচশ দ্বীপ লগ লাগি ইণ্ডোনেছিয়াখন গঠন হৈছে অৱশ্যে এই দ্বীপসমূহৰ বেছিভাগেই মানুহে বাস নকৰে মাত্ৰ কেইটামান দ্বীপতহে মানুহে বাস কৰে এই দ্বীপসমূহৰ ভিতৰত আটাইতকৈ যিটো ডাঙৰ দ্বীপ সেইটো হৈছে চুমাত্ৰা ইণ্ডোনেছিয়াত সঘনাই ভূমিকম্প আহি থাকে ইয়াৰ মূল কাৰণটো হৈছে ইণ্ডোনেছিয়া ৰিংছ অৱ ফায়াৰৰ অন্তৰ্গত দেশ ৰিংছ অৱ ফায়াৰৰ অন্তৰ্গত যিমানখিনি দেশ আহে সেই দেশবোৰত প্ৰায় সঘনাই ভূমিকম্প আহি থাকে ইণ্ডোনেছিয়াত আজিলৈকে যিমানকেইটা ভূমিকম্প আহিছে বেছিভাগ ভূমিকম্পই খুব ক্ষতিকাৰক হয় ৰিংছ অফ ফায়াৰ হৈছে প্ৰশান্ত মহাসাগৰ অৰ্থাৎ পেচিফিক অচেনৰ চাৰিওফালে থকা কিছুমান সক্ৰিয় আগ্নেগিৰি ঘেৰা যাকে ভলকেনো বেল্ট বুলি কোৱা হয় এই বেলডালত আটাইতকৈ বেছি এক্টিভ ভলকেনো আছে আৰু পৃথিৱীত যিমান সক্ৰিয় আগ্নেয়গিৰি আছে তাৰে ছেভেণ্টি ফাইভ পাৰ্চেণ্ট আগ্নেয়গিৰি এই বেলডালতে অৱস্থিত আৰু এনেও প্ৰশান্ত মহাসাগৰ তলীত আটাইতকৈ বেছি সক্ৰিয় আগ্নেয়গিৰি আছে এই ভলকেনো বেলডালৰ আশে পাশে বা ইয়াৰ অধীনত থকা দেশসমূহত ভূমিকম্প আহিলে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হয় কিয়নো ই সাগৰ পাৰত অৱস্থিত এই দেশবোৰত অহা ভূমিকম্পৰ প্ৰাবল্য যদি অলপ বেছি হয় তেনেহ'লে ইয়াত সুনামী অহাৰ ভয় থাকে এই ভূমিকম্পবোৰ কিমান ভয়ানক হ'ব পাৰে মই কেৱল আপোনালোকক ইণ্ডোনেছিয়াত অহা কেইটামান ভূমিকম্পৰ তালিকাখন দিলে আপোনালোকে গম পাব ঊনৈছশ বিৰান্নব্বৈ চনত এটা ভূমিকম্প আহিছিলে সেইটো সাত দশমিক আঠ প্ৰাবল্য আছিলে য'ত ইণ্ডোনেছিয়াত এক হাজাৰ মানুহৰ মৃত্যু হৈছিলে মই ইয়াত অন্যান্য সা সম্পত্তি ক্ষয় ক্ষতিৰ কথা উল্লেখ কৰা নাই কেৱল মৃত্যু সংখ্যাটোৱে উল্লেখ কৰিছোঁ দুহেজাৰ চাৰি চনত যিটো ভূমিকম্প আহিছিলে তাৰ প্ৰাবল্য আছিলে ন দশমিক এক আৰু ইয়াৰ এপিচেণ্টাৰ আছিলে ইণ্ডোনেছিয়াৰ দ্বীপ চুমাত্ৰা আৰু এই ভূমিকম্পৰ কাৰণে ইণ্ডোনেছিয়াত মৃত্যু হৈছিলে এক হেজাৰ লোকৰ এই ভূমিকম্পৰ প্ৰভাৱ ইমানেই আছিলে যে ইয়াৰ প্ৰভাৱ ভাৰতৰ লগতে থাইলেণ্ড শ্ৰীলংকা মালয়েছিয়া ম্যানমাৰ বাংলাদেশ মালদ্বীপ আদি সকলো দেশতে পৰিছিলে আৰু এই দেশসমূহত যথেষ্ট ক্ষতিসাধন কৰিছিলে আৰু এই ভূমিকম্পৰ কাৰণে প্ৰায় দুই লাখ ত্ৰিছ হাজাৰ লোকৰ মৃত্যু হৈছিলে দুহেজাৰ পাঁচ চনত চুমাত্ৰাতে আৰু এটা ভূমিকম্প আহিছিলে যাৰ প্ৰাবল্য আছিল আঠ দশমিক ছয় আৰু ইণ্ডোনেছিয়াত তেৰশ লোকৰ মৃত্যু হৈছিলে দুহেজাৰ ছয় চনত জাবা দ্বীপত এটা ভূমিকম্প আহিছিলে ছয় দশমিক তিনি প্ৰাবল্যৰ এই ভূমিকম্পৰ কাৰণে ইণ্ডোনেছিয়াত প্ৰায় চাৰে পাঁচ হাজাৰ লোকৰ মৃত্যু হৈছিলে দুহেজাৰ ন চনত এটা ভূমিকম্প আহিছিলে সুমাত্ৰা দ্বীপতে আহিছিলে সাত দশমিক আঠ প্ৰাবল্যৰ এই ভূমিকম্পৰ কাৰণে প্ৰায় এঘাৰশ লোকৰ মৃত্যু হৈছিলে আৰু দুহেজাৰ ওঠৰ চনত ইণ্ডোনেছিয়াৰ যিটো চুলৱেচি নামৰ দ্বীপ আছে সেই দ্বীপত সাত দশমিক পাঁচ প্ৰাবল্যৰ এটা ভূমিকম্প আহিছিলে আৰু এই ভূমিকম্পৰ ফলত প্ৰায় চাৰি হাজাৰ লোকৰ মৃত্যু হৈছিলে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ ধন্যবাদ